नमस्कार पुनर्बार मोर एटी नतुन भिडिओ लै आपोनालोक सकलोके स्वागतम। প্ৰশিক্ষণৰ কিছু কথা তেওঁলোকৰ জানিবলৈ মই চেষ্টা কৰোঁ। কেনেকুৱা লাগিছে আপোনালোকৰ এই তিনিদিনীয়া প্ৰশিক্ষণ? ভাল লাগিছেনে বাইদেউ? হয় হয়। বহি আপুনি কি কি ভাল লাগিছে অকণমান ক'ব নেকি? ধন্যবাদ। মানে আমি কথাখিনি বুজি পাইছে বুলি ভাবিছো, হয় নে বাৰু? ভাল হৈছে। হাত চাপৰি এটাও দিব। এতিয়া আমাৰ বাইদেউহঁতে ক'ব, বাইদেউ কেনেকুৱা লাগিছে আজি প্ৰাৰ্থনাটো? বহুত ভাল লাগিলে। হয় পাইছিলে ন? অঁ অঁ। অ'কে, প্ৰশিক্ষণটোৱে আপোনালোকৰ উপকাৰ কৰিবনে বাৰু? গুড, থেংক ইউ চ' মাচ। অ'কে বাইদেউ, আমাৰ হেৰি ডক্টৰ চিকিৎসা সৰু ল'ৰাৰ পৰাই এতিয়া ভাল লাগিলে। সৰু ল'ৰাৰ পৰাই বেমাৰ হৈ স্কুল খতি কৰে, গা চৰ্দি হৈ থাকিলে, আমি ট্ৰিটমেণ্ট হ'লে ভাল হ'ব। মাজে মাজে চি এছ এছ বাইদেউ ভাল লাগে বুলি কৈ দিব আৰু। আমাৰ চলি চলাই পাতিলে মানে শিকাই দিব বুলি। অ'কে অ'কে, যাম দেই এইবাৰ। অঁ ঠিক আছে। অ'কে, আপোনালোকে ক'ব অকণমান, কওক বাইদেউটো আছিলে যে বেছি ভাল আমাৰ আপোনালোকে কওক, ছাৰেও পাৰ্টিচিপেট কৰিছে, কৈ দিব অলপ অলপ। কোনটো কথাখিনি আপোনালোকৰ উপকাৰ হ'বনে নহ'ব? চেষ্টা কৰিছোঁ আৰু। হয়, আৰু আজি প্ৰাৰ্থনাটো গায়ো ভাল লাগিলে, আৰু আগদিনাখন ছাৰে যিটো কবিতা গালে সেইটো আৰু বেছিকৈ ভাল লাগিলে। অ'কে, আপোনাক লগ পাই আৰু ভাল লাগিলে। অঁ, থেংক ইউ চ' মাচ। ভাবিছোঁ আৰু হেৰি আৰ্ট কৰাটো দেওবাৰ হ'লে মানে আৰু ভাল লাগে। অঁ, সেই সিদ্ধান্তটো সকলোৱে মানে এছ এন চিৰ লগত বহি আলোচনা কৰি পেলাই সিদ্ধান্ত এটা ল'লে আৰু ভাল হৈ যাব, হয়নে বাৰু? অ'কে, ধন্যবাদ, ভাল লাগিছে। আৰু বাইদেউসকলে যি আমাৰ ছোৱালীকেইটা আছে, ল'ৰাটো নাই, ছোৱালীকেইটা পঢ়া ভালেই হৈছে। আমাৰ বাইদেউ আহিছে নতুনকৈ, সেই বাইদেউখন ভালকৈ পঢ়া আছে। অ'কে, আগৰ পৰা এতিয়া ভালেই হৈছে, আছে পাঁচকালাতে ওলাব, তাৰপাছত কি? অ'কে, ধন্যবাদ। বাইদেউসকলে কিবা ক'ব? আজি আজি তিনিদিন হৈ গ'ল মিটিংটো, ইমান মানে ভালকৈ আপুনি সেইটো শিকালে। আমি যোনটো শিকাটো নাই পোৱা, সেইখিনি আপুনি শিকাইছে, আমি ল'ৰা ছোৱালীকেইটো শিকাব পাৰোঁ আৰু বেলেগ মানুহকো ক'ব পাৰিব লাগিব। সেইখিনি কেতিয়াবা যদি কাৰোবাৰ যদি স্কুলত যদি কিবা যদি এনেকুৱা যদি ভাল নাই হোৱা, তাই যদি আমাক যদি ক'ব, তেতিয়া আমি তাক ক'ব পাৰিম যে আমাৰ স্কুলত এনেকুৱা আমাৰ মিটিং দিছিলে, তেতিয়া আমি গৈছিলোঁ, ইমান ধুনীয়াকৈ কথাখিনি শিকালে, চব আমি মনত থৈছোঁ। ক'ৰবাত মিটিঙত গ'লে তাৰ কথাখিনি যিমানে শিক্ষাটো দিয়ে খুব ভাল কথা। সুন্দৰ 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 বাইদেউ, মানে ধুনীয়াকৈ গোটেইখিনি লৈ ল'লে, ভাল লাগিছে, হয়নে বাৰু? প্ৰতিটো বস্তুৱে আমাৰ খুব গুৰুত্বপূৰ্ণ, হয়নে বাৰু? ধন্যবাদ দিয়ক।
ফিটিঙত তিনিদিনীয়া প্ৰশিক্ষণত যিখিনি আমাক শিকোৱাইছে ল'ৰা ছোৱালীৰ কাৰণে আমি খুবেই আনন্দিত। যিহেতু আজি মোৰ 10টা বছৰ ধৰি বিদ্যালয় পৰিচালনা সমিতিৰ লগত জড়িত, প্ৰত্যেক বছৰে আমি যিখিনি প্ৰশিক্ষণৰ বছৰিকা মিটিং হয় আমি আহোঁ, তাৰ মাজতে ল'ৰা ছোৱালী আগুৱাই লৈ যাবৰ কাৰণে যিখিনি আমি প্ৰশিক্ষণ পাওঁ খুবেই আনন্দিত। আৰু আপুনি যিখিনি কষ্টৰে আমাক ভিডিঅ'খিনি আপোনালোকে চাই আমিও বহুত ভাল লাগে। ধন্যবাদ দাদা, ধন্যবাদ। নতুন হয় বাইদেউ, দুইগৰাকী বাইদেউ কবাই কোন হয় কওক বাইদেউ। প্ৰশিক্ষণটো বিৰাট ভাল লাগিছে, যিহেতু এইটো মোৰ ছেকেণ্ড টাইমে, আগতে এবাৰ পাইছিলোঁ বাৰু। তাৰপিছত ইয়াত যিখিনি টপিক, বিশেষকৈ মোৰ পস্কো এক্টটো বিৰাট ভাল লাগিলে, যিটো মানে যিটো বিষয়ে ক'লে আমি কেনেকৈ আমাৰ ছোৱালী, বিশেষকৈ ছোৱালীখিনিক, ল'ৰা ছোৱালীখিনিক কেনেকৈ মানে প্ৰটেক্ট কৰিব পাৰোঁ, বিভিন্ন আইনটো যিটো আছে ৰক্ষা কৰিব পাৰোঁ, সেইখিনি আমি ইয়াত গম পালোঁ। সেইখিনি বহুত দৰকাৰী আজি আজিৰ দিনত। তাৰপৰা পনীবৰীয়া ছাৰ আৰু বহুত কিবা কিবি গম পালোঁ, বিৰাট ভাল লাগিলে। আপোনাৰ আপুনি যিটো প্ৰচেষ্টা কৰিছে সেইটো বহুত ভাল লাগিলে। থেংক ইউ ছ' মাছ বাইদেউ। অ'কে, আকৌ লগ পাম তেতিয়াহ'লে বাইদেউ, থেংক ইউ। অ'কে বাইদেউলৈ এজাউৰি হাত চাপৰি বাইদেউ কওক। বাইদেউটো কালি ধুনীয়া গীত এটি গাইছে, থেংক ইউ ছ' মাছ। সকলোৱে গুড, আৰু এজাউৰি হাত চাপৰি দিয়ক, এইকাৰণে দিয়ক সুন্দৰকৈ অংশগ্ৰহণ কৰিছে। আৰু ভাবিছোঁ যে কি তেওঁলোকে যিখিনি কথা কৈছে আজি, সেই কথাখিনিয়ে আমাৰ সকলোকে উপকাৰ কৰিব বুলি ভাবিছোঁ, হয়নে বাৰু? আৰু বুজি পাইছে বুলিয়ে আমি ভাবিছোঁ, কাৰণ যিহেতু তেওঁলোকে ধুনীয়াকৈ কথাখিনি বৰ্ণনা কৰিছে। আৰু আপোনালোকে সকলোৱে সকলোৰে উপকাৰ হ'ব বুলি ভাবিছে, হয়নে বাৰু? ধন্যবাদ সকলোলৈকে। বাইদেউ কিবা ক'ব কওক, বাইদেউ কওক। অকল দুটা কথা, নিয়মীয়াকৰণ কৰাটো, হয়নে বাৰু? সেইটো বহুত গুৰুত্বপূৰ্ণ হয়। ছাত্ৰ ছাত্ৰী নিয়মীয়াকৰণ হ'লেহে আমি তাৰ বিকাশৰ কথা চিন্তা কৰিব পাৰিম, হয়নে বাৰু? খুব ভাল কথা সেইটো। ধন্যবাদ বাইদেউ আপোনালৈ। এটা কথা বুজি পোৱা গৈছে যে প্ৰশিক্ষণত তেওঁলোকে প্ৰত্যেকে খুব মনোযোগেৰে কথাখিনি শুনিছে, হয়নে বাৰু? ভয় মানে বেছিয়ে ভয় লাগে, হয়নে? কিন্তু যেতিয়া আমি ৰেগুলাৰ বেচিছত গোটেই কামখিনি আমি কৰি থাকিবলৈ চেষ্টা কৰোঁ, ৰেগুলাৰ বেচিছ মানে কি হয়, যেতিয়া আজি আজি আমাৰ লগত আপোনালোকে অংশগ্ৰহণ কৰিলে, হয়নে বাৰু? আপোনালোকৰ লগত মই কমিউনিকেট কৰিছোঁ, কেতিয়াবা আমি এক্টিভিটি কৰিছোঁ, কেতিয়াবা কথা পাতিছোঁ, হয়নে বাৰু? আৰু কেতিয়াবা আপোনালোকক সুবিধা দিছোঁ অকলে ক'বলৈ, কেতিয়াবা গ্ৰুপত কৰিবলৈ, হয়নে বাৰু? এইখিনিয়ে কি কৰিছে আজিনে আপোনালোকৰ ব্যক্তিত্ব বিকাশত সহায় কৰিছে। আৰু আমি নজনাকৈ কৰি দিছিলোঁ, আমিতো গগৰ নজনাকৈ কোৱা নাছিলোঁ ন, যিহেতু পাব্লিক স্পিকিঙৰ কাৰণে আপোনালোকক মই ৰেডি কৰাইছোঁ, কৈছিলোঁ নাই কোৱা? কিন্তু মই এটা ভিতৰি ভিতৰি কামখিনি কৰি আছোঁ, কৰি কৰি আজিৰ দিনটোতে আপোনালোকে চব বুজোতে ইমান ধুনীয়াকৈ ক'ব পাৰিছে, হয়নে বাৰু? তাৰমানে কি যে আপোনালোকে যেতিয়া অংশীদাৰ হৈ পৰিছে, অংশগ্ৰহণ কৰিছে, লাহে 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 কি হৈছে, আপোনালোকৰ ভিতৰৰ পৰা যিটো ব্যক্তিত্ব, সেই বিকাশতো মানে প্ৰভাৱ পৰিছে, বুজি পাইছেনে? আৰু কথাবোৰ ভাবিবলৈ ধৰিছে। কালি যেতিয়া ছাৰে দিছিলে ন, যিটো আপোনালোকে এনেকৈ কৰিব লাগিব, মানে তেতিয়া কি হৈছে যে কনচেনট্ৰেশ্যনটো আমি বঢ়াবলৈ চেষ্টা কৰিছে, যে মনোযোগ দিছেনে নাই, যিকোনো কামতে আমি মনোযোগ যেতিয়া দিম তেতিয়াহে আমাৰ কামখিনি সফল হয়। আৰু আজি মই লিখা কথাখিনি নাপাহৰিলোঁ, অভিজ্ঞ কোনোবা এদিনা চাব যে এইখিনি কথা আমি আলোচনা কৰিছিলোঁ, তেতিয়া আপোনালোকৰ নিজৰে ভাল লাগিব। আৰু পাব্লিক স্পিকিং খুবেই জৰুৰী, কাৰণ বহুখিনি কথা আমি জানিব লাগিব, আৰু নিজৰ মাজত সোমাই থকা কথাখিনি যদি আমি প্ৰকাশ কৰিব নোৱাৰোঁ, সেইটো সবতকৈ দুখৰ বিষয়। আমাৰ মনত সোমাই থকা কথাখিনি প্ৰকাশ কৰিবলৈতো ভাষাৰ সৃষ্টি হৈছিলে, অন্যথাটো ভাষাৰ দৰকাৰেই নাই, হয়নে বাৰু? ছ' আমি যেতিয়া সেই ভাষাটো আমি নিজৰ প্ৰকাশ ঘটাব পাৰোঁ, তেতিয়া আমাক কি কি কৰে, যিটো মেণ্টেল ছেটিছফেকশ্যন বুলি কয়, যিটো মানসিক যিটো শান্তি, সেই শান্তি আমি অনুভৱ কৰিব পাৰোঁ। ভাষা প্ৰকাশ এনেকুৱা নহয় যে আমি কাৰোবাৰ লগত ক'বই লাগিব, তেনেকুৱা নহয়, আমি লিখিও ৰাখিব পাৰোঁ, হয়নে বাৰু? লিখাও হৈছে এটা মাধ্যম, যেতিয়া মনত যি যি কথা আমাৰ হেঁচা পৰি থাকে, কাৰোবাৰ লগত আমি আলোচনা কৰিলোঁ নতুবা নিজেও লিখি ৰাখিলোঁ, সিও আমাক কিন্তু মানসিক শান্তি দিয়াত বোৰ্ড আছে। ইয়াৰ পৰা কি কৰিব পাৰে তেওঁলোকে, ইয়াতো কেলকুলেশ্যন কৰিব পাৰে, পাৰেনে নাই? হা, তো দেখিছেনে ক'ত ক'ত কেনেকৈ মানে ছেভ বনাব পাৰিব, মানে ইয়াত আপোনাৰ এটা বুলিয়ে নহয় বহুত বহুত বস্তু আছে, বহুত কাম কৰিব পাৰিব তেওঁলোকে। জইন মানে কি ধৰি লওক, এইটো সুবিধা কৰি দিছে যে ৰাবাৰটোৱে তেওঁলোকক
মনোজ কুমার দিহিঙীয়া স্যার, ঘনদীপ বৰুৱা স্যার আর সমূহ শিক্ষক শিক্ষয়িত্রী আর বিদ্যালয় পরিচালনা সমিতির সভাপতি উপসভাপতির সদস্য সদস্যা সকলোরে সহযোগত আজি আমি খুব সুন্দরক দিনটি পার করো। আর ঘনদীপ স্যারক দেখা পাইছেনে, তেও এটি একটিভিটিও আমার সকলো মেম্বারের সৈতে করে আর খুব ভাল লগা মুহূর্ত আসলে অলপ মই তারে কিছু অংশ ধরে রাখিল আর আপনার সৈতে শেয়ার করছো। ইয়াতে কৈ থাকো বোর্ডত বা অকল হাতে কামে মুখেৰে যদি কৈ থাকো, তেতিয়া সিহঁতৰ মানে ধাৰণাটো স্পষ্ট নহয়। আৰু নিপুণ অসমৰ মূল উদ্দেশ্যটো হৈছে যে আমাৰ যিটো মানে বয়স অনুপাতে যিটো শিকাৰ আমাৰ নিৰ্ধাৰণ কৰি দিছে সেই বস্তুটো সম্পূৰ্ণভাৱে শিকা, আধা শিকা নহয়। তেওঁলোকে এক লিটাৰ বুলি ক'লে মানে এক লিটাৰ বস্তুটোৰ সম্পূৰ্ণ মানে ধাৰণা মন মগজু সোমাব লাগিব যে এক লিটাৰ আচলতে ইমানখিনি পানী। মানে তাত তেওঁলোকৰ যদি কোনোবা এজনৰ অস্পষ্ট হৈছে, কোনোবা এজনে যদি আধা লিটাৰকৈ এক লিটাৰ বুলি ভাবিছে, সেইটো মানে নিপুণ অসমৰ এটা ফেইলাৰ। আৰু নিপুণ অসমৰ ফেইলাৰ মানে আমাৰ শিক্ষা ব্যৱস্থাটোৰ এটা মানে আমি এটা কোনোবা এটা দিশত কোনোবা এটা চুক মানে আমাৰ ৰৈ যাব, আধৰুৱা হৈ যাব। সেইকাৰণে এই সামগ্ৰীবোৰ এনেকুৱাভাৱে প্ৰস্তুত কৰা হৈছে যে আমাৰ প্ৰতিজন ছাত্ৰ ছাত্ৰীয়ে মানে এই বিষয়সমূহ সম্পূৰ্ণভাৱে আৰু স্পষ্টভাৱে জানিবলৈ সুবিধা হ'ব। আৰু এই উদাহৰণটো মই এটা কাৰণে ক'লোঁ, তাৰপিছত তেওঁলোকে থেপিটোত এনেই সাফৰটোত কিমান পানী ধৰিব পাৰিব কোনোবাই ক'ব নেকি। এতিয়া সময় আছিল এক্টিভিটির, সকলো ব্যস্ত এক্টিভিটি করিবর বাবে আহকসুন আমিও অলপ চাও। মই বোর্ডত এটা শব্দ লিখিম, শব্দটো মানে সারর সহযোগী দুজনে দেখিব, সারে দেখি নাপায়। তিনটা চান্স দিম, মানে সারে কি কয় আপনাকে শুনে থাকবে আর সেই উত্তরটা মানে কব না লাগে ন, ডাই উত্তরটা কব নয় বলতে আমি লিখা আছে স্যার বলে ক্লু দিব, এটা মানে এরকম বিষয় দেই এরকম হত। তো স্যার তিনিবার দেখি স্যার সাউন্ড নকৰিব দেই। আপোনালোকে কওক মানে শুনক, ডাইৰেক্ট মানে শব্দটো কৈ নিদিব, মুখেৰে মুখেৰে ক'ব পাৰে কি হয় বস্তুটো, মুখেৰে ক'ব পাৰে মুখেৰে খাবলৈ কেনেকুৱা কি কথা সেইবোৰ ক'ব পাৰি। তিনিবাৰ দিম ছাৰ নামটো নক'ব খালি, আৰু কি কোৱা প্লাষ্টাৰ পাইছে, বহুত ভাল উন্নত হৈছে। যিহেতু মই আপোনাৰ এই যিখিনি আমাৰ ছাৰসকল আহিছে বিভিন্ন স্কুলৰ পৰা, তেখেতলোককো মই ধন্যবাদ দিছোঁ, বৰ ধুনীয়াকৈ সুৱলাকৈ বুজাই দিছে। আৰু সেইখিনি মই কথাটো অনুমান কৰি আছোঁ যে তেখেতলোকে ইমানদিনে বুজিছে যে যাতে মোৰ ল'ৰাটো ভাল হৈ উঠে বা স্কুলৰ যিটো ছাত্ৰ ছাত্ৰীসকল বাইদেউসকলক যিখিনি গাৰ্জেনসকলক বা পৰিচালনা সমিতিসকলক যিখিনি জানিব লাগে তেখেতলোকে বহুত জানিছে। আৰু মই ভাবোঁ যে এনেকৈ প্ৰশিক্ষণটো প্লাষ্টাৰ হিচাপত আমাৰ কৃষ্ণ বাইদেৱে যেনেকৈ দিছে এনেকৈ গাঁৱত দিলে বহুত ভাল হ'ব। এই 8খন বিদ্যালয়ৰ পৰা আমি ইয়াত উপস্থিত হৈছোঁ, সকলোকে মই পৰিচালনা সমিতিৰ আহিছে, বাইদেউসকল আহিছে,
সকলোকে মই ধন্যবাদ কৃপাবেচা কৰিছো থ্যাংক ইউ সো মাচ থ্যাংক ইউ সো মাচ বহুত ধুনীয়াকে হেৰি হ'ল আৰু কণ্ডাক্ট হ'ল যিহেতু আমাৰ এইটো আমি গম পালোঁ মানে আমি কি সকলোৱে আমাৰ যিমান আছে মোৰ লগত সহমত হ'ব থাকে যে মেইন ফোকাচ হ'ল আমাৰ 100% এটেণ্ডেঞ্চ যিটো 100% এটেণ্ডেঞ্চৰ ওপৰতে আমি বেছ কৰি এইটো যিমানে আঁচনি হওক বা যি হওক এইটো ল'ৰা ছোৱালীৰ উপস্থিতিৰ ওপৰতে নিৰ্ভৰ কৰিব যদি আমাৰ ল'ৰা ছোৱালীয়ে নাথাকে অকল বিল্ডিং পাৰ্চেণ্ট এটেণ্ডেঞ্চটো লাগিব আৰু এইটো দায়িত্ব আৰু কৰ্তব্য কাৰ আমাৰ এছএনচি এছএনচিৰ লগত অভিভাৱক জ্যেষ্ঠ নাগৰিক বা আমাৰ যিমান ৰাইজ আছে তো মিলিয়ে আমাক আগবাঢ়ি যাব লাগিব বাইদেউ কণ্ডাক্ট কৰিলে আমাৰ প্ৰশিক্ষণ থলীতে তেওঁলোকৰ সৈতে বহুতো মত বিনিময় কৰোঁ আৰু প্ৰশিক্ষণৰ কিছু কথা তেওঁলোকৰ সৈতেও জানিবলৈ চেষ্টা কৰোঁ আজি ভাল লগা মুহূৰ্ত আছিলে সফল হৈছোঁ বুলিয়ে ভাবিছোঁ কাৰণ তেওঁলোকে সকলোবোৰ জনাব পাৰিছিল থেংক ইউ চ' মাছ লাভ লাভ